লৈছোঁ আটাৰ পকৰি তো বনাই আছোঁ চাই থাকিব দেখুৱাই যাম তো এয়া লৈছোঁ আটা এবাটি আটা লৈছোঁ তাৰপিছত এয়া লৈছোঁ নৰসিংহ পাত আৰু এইখিনি জলকীয়া হৈ যাব এইখিনিৰে আৰু এয়া এইটোত চপ কৰি লৈছোঁ পিঁয়াজ এইখিনিও দি দিম চপাটো যে চবৰে ঘৰত থাকিবই লাগে বিৰাটেই ভাল এতিয়া বনাম আটাৰ পকৰি চাই থাকক বেকিং পাউডাৰ অকণ দি দিছোঁ ইমানখিনি মানে হ'লেই হ'ব বেছি নালাগে নাখাবা মুখ দিয়া তো আজিলৈ এৰিলোঁ আৰু নেক্সট ভিডিঅ'ত নিশ্চয়কৈ লগ পাম বাই বাই